এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। এইখন লিষ্টত যিসকল দুখীয়াৰ নাম অন্তৰ্ভুক্ত হৈ আছে, সেইসকল দুখীয়াৰ বেংক একাউণ্টত অসম চৰকাৰে পোনপটীয়াকৈ সোমাই দিব 12,000 কৈ টকা। তো কোনখন লিষ্টত নাম অন্তৰ্ভুক্ত হৈ থাকিলে 12,000 কৈ টকা আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব, যদি জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি লিষ্টখন কেনেকৈ চাব লাগিব বিস্তাৰিত জানিলো। তো ইয়াৰ কাৰণে প্ৰথমে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অপেন কৰিব। ক্ৰোম ব্ৰাউজাৰ অপেন কৰি চাৰ্চ বাৰত লিখিব sbm.gov.in। এইখিনি লিখি পেলাই নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰত চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে অফিচিয়েল ৱেবছাইটটো এনেকুৱাকৈ অপেন হ'ব। অপেন হোৱাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত আহিব। স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে ইয়াতে কেইখনমান অপশ্যন চাব পাৰিব। ইয়াৰ মাজৰ পৰা প্ৰথম যোনটো অপশ্যন আছে নো ইয়ৰ স্বচ্ছ ভাৰত ডাটা, তো নো ইয়ৰ স্বচ্ছ ভাৰত ডাটা যে লিখা আছে এই অপশ্যনটোত ক্লিক কৰিব। তো ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিব। স্ক্ৰল ডাউন কৰি একেবাৰে তলত আহিলে MR13A যোনটো অপশ্যন আছে এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এণ্ট্ৰি ষ্টেটাছ যে লিখা আছে এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহি যাব। তো ইয়াৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত গ'লে ইয়াতে 4 নম্বৰত লিখা চাব পাৰিব আসাম। তো আসাম যে লিখা আছে আসামৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত অসমৰ গোটেইকেইখন জিলাৰ নাম আহি যাব। অহাৰ পিছত ইয়াতে আপোনালোকে নিজৰ নিজৰ জিলাৰ নামটো বিচাৰি উলিয়াই পেলাই নিজৰ নিজৰ জিলাৰ নামৰ ওপৰত ক্লিক কৰি দিব। তো আপোনালোকে নিজৰ নিজৰ জিলাৰ নামৰ ওপৰত যেতিয়াই ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব। অহাৰ পিছত স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে ইয়াতে চাব পাৰিব ব্লকৰ নাম। তো আপোনালোকৰ ব্লকৰ এগেনিষ্টৰ ৰাইট চাইডে যোনখন সংখ্যা আছে গ্ৰীণ কালাৰত, সেই সংখ্যাটোৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব। তো ইয়াতে যেতিয়াই ক্লিক কৰি দিব, আপোনালোকক দেখুৱাই আছোঁ আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এখন নতুন লিষ্ট আহি যাব। তো আপোনালোকে মোবাইল স্ক্ৰীণত চাব পাৰিছে এনেকুৱা এখন লিষ্ট আহি যাব। তো এই লিষ্টখনত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে লাভ কৰিব 12,000 কৈ টকা। তো এতিয়া আপোনালোকক জনাই আছোঁ ইয়াৰ কিহৰ লিষ্ট। ইয়া হ'ল চৰকাৰী ফ্ৰী টয়লেটৰ লিষ্ট। তো চৰকাৰী ফ্ৰী টয়লেটৰ এইখন লিষ্টত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে বেংক একাউণ্টত লাভ কৰিব 12,000 কৈ টকা। তো আপোনালোকৰ নাম চৰকাৰী টয়লেটৰ লিষ্টত আছে নেকি চাই আছে যদি নিশ্চয় ভিডিঅ'টোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব।